18. So yeah, khel hobo eta samami. Enekua khel lokot ahile eta bhal mark bilake fruits lo heno ami khami da mo khabole. Ki? Watermelon. Wow, asobe kham mo kham le lokot. Poriyo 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 poriyo. Kham kham mo kham prothom mo kham. Oh. Mor mamne iman nangor. Ayo. ইফালে আয়াং রেডি হয়েছে আয়াং অল দা বেস্ট দেখা দেই ডাঙর ইফালে আমার জিম ভাইটি স্টার্ট হয়েছে ভাইটি অল দা বেস্ট ভাইটি উপর মারিব কৈছে উপর মারা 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 একদম বঢ়িয়া হৈছে গুড গুড পাৰিবা আৰু পাৰিবা এবাৰ মুখত দুবাৰ মাৰিলে হ'ব ঠিক আছে দুবাৰ মাৰিলে হ'ল দেই হ'ব হ'ব ইহা নাই ধুনীয়া খেলিছে ই ধুনীয়া খেলিছে মুখত মাৰিব লাগিব ৰে দুটা হৈ যাব আৰু এইফালে ৰেডি হৈ আছে এতিয়া জিও ভাইটি কেনেকুৱা লাগিলে খেলি ভাল লাগিলে ভাল লাগিলে এইফালে এতিয়া ৰেডি হৈ আছে যা অলপ বেছ আৰামছে খেল নহয় দেই যা যা Whoa, Gloria! Itu bhari use kara. Good, good. মুখত মারা মুখত মারা জি মুখত মারা মুখত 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 বঢ়িয়া বঢ়িয়া ফালে করি আছে কাউন্টিং পয়েন্ট চাও এটা কোন দিকে জিকাহরা থাকিব জিউ জিউ উইনার
winner! Congrats! Congrats! Second match. Ah, Jiu! Upward! Jiu! Upward! Upward! And upward! And upward! Upward! Mukhat! Mukhat! ফালে একদম পুরা ধুনিয়াকে সবে টিমে লগাই টিমে সার্ভিস দি দিয়ে মানে হতো পুরা টিমে কোন জিকিলে কোন জিকিলে সাসপেন্স হয়ে গেল জিকিব না জিকিলে মানিকৰ ফাইনেল আৰু দিছ ইজ ফাইনেল গেম ফাইনেল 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 Good, Maina, Forma. Face up, you. মেটছ হৈ গ'ল মেটছ হোৱাৰ পিছত আমাৰ চাও ৰুদ মাণিক্য প্ৰাণ গগৈ ছেকেণ্ড হ'ল আৰু চাও ৰুদ্ৰাংশু মানে বেছি ভাল খেলিলে খালি আজি হা চাও ৰুদ্ৰ চাও এইফালে চাওঁ ইয়াৰ ইয়াৰ ই বৰ ধুনীয়া গেম খেলিলে ডাঙৰ ল'ৰা এটাৰ লগত গেম খেলিলে বৰ ধুনীয়া গেম 8 years ল'ৰাৰ লগত 5 years ল'ৰাৰ গেম খেলিলে গুড বয় আৰু এইফালে আহিছিলে চবে আৰু আপোনালোকে চাওক আৰু অল দ্য বেষ্ট মাণিক্য নাই নাই আউট হোৱা নাই না ফাৰ্ষ্ট ৰাউণ্ডতে গুড ভাল খেলিছে বঢ়িয়া খেলিছে গুড চ' এয়াই আছিল আজিৰ ভিডিঅ'টো ভাল লাগে এনেকুৱা আৰু গধূলিকৈ প্ৰাইজ নিবলৈ আহিবলৈ আছে চ' এতিয়ালৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ থেংক ইউ অঁ আৰু চিনেমা চাম বুলি কৈছিলে এইকাৰণে জিকিলে বুলি